দেখো নই এরি বনুয়ারু, যাজি নই এরি বনুয়ারু, দেখো নই এরি বনুয়ারু, যাজি নই এরি বনুয়ারু, মরম এরি বনুয়ারু, মরিব দেখো নোৱাৰি, দিখোক এৰিব নোৱাৰি, এৰিব জাজিকো এৰিব নোৱাৰি, নোৱাৰো, নোৱাৰি মৰমক জাজিনো এৰিবলৈ, নোৱাৰি চেনেহৰ এৰিব বিহুতিক এৰিবলৈ। নোৱাৰো, বিহুতি নামেৰে তিনিটিয়া খৰে, একোনে কাটি গলে ঐ শিলত, এয়া মাজুলীৰ যুৱতী লেও তুলিকা নধৰে শইকীয়া, মামৰেও নধৰ, সুমধুৰ কণ্ঠৰ গৰাকী তুলিকা। লেও তুলিকাৰ কণ্ঠত মুগ্ধ বহুজন। এইবাৰ ন পুৰণি বহুকেইটা গীত লৈ বিহুৰ মঞ্চত গীত গাবলৈ সাজু হৈছে তুলিকা। সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ, লগতে এন কে টিভিক ধন্যবাদ জনাইছোঁ আৰু এন কে টিভি সমূহ পৰিয়ালবৰ্গলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। বিহুৰ প্ৰস্তুতি ঠিকেই চলিছে এতিয়ালৈকে আৰু সকলো ন পুৰণি গীত যিমান পাৰোঁ সিমানেই গাবলৈ চেষ্টা কৰিছোঁ, নাজানো কি কৰিব পাৰোঁ। য'তে গৈয়ে গৈয়ে এখন বিজুলী বহাগে পালে, ভিডিঅ' জাৰ্নেলিষ্ট দিব্যৰ সৈতে মাজুলীৰ পৰা মিতু খাতনি আৰু ৰিপৰ্ট এন কে টিভি। এখন বিজুলী বহাগে পালেহি, এখন বিজুলী ফুলিলে ভেবেলি লতা, আইকন বিজুলী থাকুনু মিলি জুলি, পাতুনু বহাগরে পাতুনু বহাগরে, বিহু কৈনুকৈ থাকুতে আইকন বিজুলী উৰকে নপৰে, আইকন বিজুলী বহাগৰ বিহুৰে কথা, আইকন বিজুলী থাকুনু মিলি জুলি, পাতুনু বহাগৰে পাতুনু বহাগৰে, বিহু।